হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম আৰু ৱেলকাম বেক টু মাই চেনেল। আই হোপ আপোনালোক চবেই ভালে আছে। চ' গাইজ, বৰ্তমান আজি ইয়াতে উপস্থিত আছোঁ, মানে মোৰ পিছফালে দেখিবলৈ পাইছে গাড়ী। চ' দেখিব গম পাইছে চাগে এইটো কিহৰ ভিডিঅ' হ'ব যায় আছে, ছেকেণ্ড হেণ্ড কাৰ্ছ। এই বছৰটোৰ আজি শেষ ভিডিঅ' হ'ব যায় আছে। আজি আই থিংক 30 তাৰিখ আজি 30 ডিচেম্বৰ হয় আজি। ত' এই বছৰৰ অন্তিম ভিডিঅ'টো মই ইয়াতে বনাব মানে লাইক চেষ্টা কৰি আছোঁ। পিছফালে দেখিবলৈ পাইছে মা কাৰ ৱৰ্ল্ড। মোৰ পিছফালে ভাল ভাল গাড়ী আছে, দেখিছে, চাব পাৰে। ভাল কণ্ডিশ্যনৰ, ভাল মানে বেছি কালেকশ্যন বেছি নাই ইয়াতে বৰ্তমান। আৰু মেইন মেইন গাড়ীবিলাক আপোনালোকৰ মানে হেয়াত আছে, গেৰেজত আছে, পাৰ্কিঙত আছে। ত' সেইখিনি আপোনালোকে যদি চাব বিচাৰে কমেণ্ট কৰিব, নেক্সট ভিডিঅ' এটা বনাই পিনে আপোনালোকক মই দেখুৱাব। তো এতিয়া বৰ্তমান আছো কি মা কাৰ ৱৰ্ল্ডত। তো ঠিক আছে, এটা আছে ভাইটি, ভাইটি আগত আহা, তোমাক মই গোটেই ইন্ট্ৰডাকশ্যনটো লওঁ। প্ৰথমতে মা কাৰ ৱৰ্ল্ডত ক'ত আহিব লাগিব? আপুনি 6 মাইল ভিআপি ৰোড আহিলে হ'ল, জিঞ্জাৰ অপজিট ছাইডত মা কাৰ ৱৰ্ল্ড আছে, জিঞ্জাৰ অপজিট ছাইড। অ'কে, ঠিক আছে। তো বৰবাৰী ৰোড বুলি কয়, বৰবাৰী ৰোড বুলি কয়, ভিআইপি ৰোড, 6 মাইল ভিআইপি ৰোডত আপোনালোকে আহিব। আহি পিনে তেতিয়া আপোনালোকে দেখা পাব মা কাৰ ৱৰ্ল্ড। মা কাৰ ৱৰ্ল্ড ইয়াতে আছে, ইয়াতে কাৰ আপোনালোকে গাড়ী পাই যাব। ক'ৰ পৰা আৰম্ভ কৰিম ভাইটি? ইয়নৰ পৰা কৰোঁ ন, ঠিক আছে আহা। 2015 মডেল হয়, এইখন চলা আছে 50,000 চলা আছে, এৰা প্লাছ হয়। এইখন দামটো আমি 230 কৈ আছোঁ, কিবা এটা কমাই দিম নতুন বছৰৰ কাৰণে। এতিয়া নতুন বছৰ আহি আছে, যাতে আমি কমাই দিম। নতুন বছৰৰ এটা অফাৰ দিবা আৰু। 2,30,000 কৈ আছে। কিচাৰ গাড়ী? 2015 গাড়ী হয়, 2015 গাড়ী। আচ্ছা আচ্ছা, 2,30,000 কৈ আছে, অলপ কমাই দিব। গাড়ীৰ কণ্ডিশ্যন চাই ল'ব, এলয় লগা আছে, বঢ়িয়া হৈ আছে। 230 কৈছা ন? 230 কৈছোঁ, চাই ল'ব কণ্ডিশ্যন, দেখাই দিছোঁ। গাড়ী একচুৱেলি ভাল হৈ আছে আৰু এইবিলাক অৰিজিনেল পেণ্টত আছে, চিল আছে, ইঞ্জিন চিল আছে, দেখাই দিব পাৰে গাড়ী, টেনচন নাই। মেকানিক আনি চেক কৰাই ল'ব লাগিব গাড়ীখন, একবাৰ লোৱাৰ আগতে আপুনি চেক কৰাই ল'ব লাগিব। অ'কে, ঠিক আছে, আমি নেক্সট আহি যাওঁ। এইফালে আছে গাড়ী আপোনাৰ, এখন কি গাড়ী? এখন গ্ৰেনাইটেড হয়, 2014 মডেল, আস্থা টপ মডেল হয় এইখন। এইখন আস্কিং ৰখা হৈছে 350 কৈ আছোঁ, এইখন 3.5 লাখ কৈ আছোঁ। নতুন বছৰৰ কিনে কিবা এটা কমাই কিনে দি দিম, 3.5 কৈ আছে, অলপ কিবা কমাই দিবা আৰু। চ' এইখন দেখি অৱশ্যে কেতিয়াৰ গাড়ী বুলি ক'লা? 2014 2014ৰ গাড়ী হয়। কণ্ডিশ্যন ঠিকে আছে, ইঞ্জিন চিল, ইঞ্জিন চিল আছে, চব চিল আছে গাড়ীত, অৰিজিনেল পেণ্টত আছে। নেক্সট আহি যাওঁ, এইখন এইখন i20 2016 মডেল হয়, স্পৰ্ট। এইখন আহিব আপোনাৰ 470 কৈ আছোঁ, কিবা এটা কমাইকে দি দিম আমি, 4,70,000 কৈ আছোঁ, 4,70,000 কৈ আছে, কিবা এটা কমাই দিবা, কিবা এটা। ইঞ্জিন চিল আছে, ইঞ্জিন চিল। কিমানমান চলিছে গাড়ী? গাড়ী এইখন আপোনাৰ 47,000 চলিছে, 47,000 চলিছে। স্যার গাড়ি কন্ডিশন চাব, 2000 কিমান গাড়ি বলি কলা? 2016 গাড়ি, সিল ইঞ্জিন আছে, বঢ়িয়া হয়ে আছে। আহিব, টেস্ট রাইড লব, টেস্ট রাইড হয়ে যাব, টেস্ট রাইড হব। তো তো নেক্সট ইফালে আহি যাও, আমার এই ML রেজিস্ট্রেশন এখন গাড়ি আছে, এখন হয় ভেনু আপনার 2019 লাস্টর গাড়ি হয়। এখন SS টার্বো ইঞ্জিন হয়, এখন আস্কিং রাখাইছো আমি 8,20,000 কৈ আছো। নতুন বছৰ আহি আছে কাৰণে আমি কিবা এৰি দিম আৰু গাড়ীখন, 8,20,000 কৈ আছে, 8,20,000 কৈ আছে, অলপ কমিব দাম, কমিব, ভিডিঅ' চাই আহিলে কমিব, ভিডিঅ' চাই আহিলে নিশ্চয় কমাই দিম, ঠিক আছে। তো ভিডিঅ' চাই আহা বুলি ক'ব, এণ্ড দেখিব পাইছে ভেনু এখন বঢ়িয়া, এখন টপ মডেল নেকি? টপ মডেল হয়, SX টার্বো হয়, SX টার্বো হয়, টপ মডেল হয় এখন, ML রেজিস্ট্রেশন হয়। ঠিক আছে, গাড়ী দেখিবলৈ পালে। আৰু এখন আছে চুইফ্ট ডিজায়াৰ, চুইফ্ট ডিজায়াৰ এখন 2018 মডেল হয়, এখন আপোনাৰ জেডেক্স আই টপ মডেল হয়, এখন জেডেক্স আই টপ মডেল, জেডেক্স আই টপ মডেল হয়। কিমান আহিব? এখন আমি 560 কৈ আছো, এখন কিবা কম বেছ কৰি এৰি দিম আমি গাড়ীখন, 5,60,000 কৈ আছো, অলপ কিবা কমাই দিবা, কমাই দিম, কমাই দিম। অ'কে, তো গাইজ ভিডিঅ' চাই বুলি ক'ব, মানে শ্বাহিদ মোৰ ভিডিঅ' চাহা বুলি ক'ব, শ্বাহিদ চৌধুৰী ভিডিঅ' চাহা বুলি ক'ব, মেনশ্যন কৰিব কাৰ ভিডিঅ' চাইছে, ঠিক আছে দাদাহঁতে, বা মানে আপোনালোকে যাক ফোন কৰে, ফোন নাম্বাৰ থাকিব, ডিছপ্লেত ফোন নাম্বাৰ এটা আছে, তাতে ফোন কৰি পিনে ক'ব যে এইটো এই ভিডিঅ'টো চাই পিনে আহিছোঁ, কিবা নে কিবা এটা ডিছকাউণ্ট আপোনালোকক ডেফিনেটলি কৰি দিব। তো আৰু আছে এখন ভাৰ্না, বঢ়িয়া কণ্ডিশ্যনত, 2013 মডেল হয়, 1.6 হয় এইখন,
এখন আপোনাৰ চলা আছে 67,000 চলা আছে এখন আস্কিং ৰখা হৈছে 350 কৈ আছো এখন নেগেছিয়েট কৰি এৰি দিম আৰু 3 লাখ কৈ আছে অলপ কমি যাব অলপ কমি বঢ়িয়া কন্ডিশনৰ সিডান গাড়ী এখন দেখিব পাইছে গাইস বঢ়িয়া কন্ডিশনৰ সিডান গাড়ী এখন আছে যোনটো ভাৰনা একদম বঢ়িয়া মানে মানে মজা হয় 1.6 হয় এখন এখন আপোনাৰ 1600 সিসিৰ গাড়ী একদম বঢ়িয়া হৈ আছে তো আহি পিনে কণ্টেক্ট কৰিব ইয়াতে মাৰ্ক আৰু বোল্ডত তো এইখিনি হৈ গ'ল আৰু নেক্সট এখন আছে এখন 2015 হয় এখন এখন 2015 হয় এখন মেগনা প্লাছ হয় এখন এখন আপোনাৰ আস্কিং 220 কৈ আছো কিবা এটা কমাই কেনে দি দিম আমি 2,20,000 কৈ আছা 2,20,000 কৈ আছো কিবা এটা কমাই দিবা কিবা এটা কমাই কেনে দি দিম ঠিক আছে সো গাইজ এইখিনি আছিলে আজি মাৰ্ক আৰু বোল্ডৰ ভিডিও তো এইখিনি স্টক বেস্টক বেছি ইয়া বৰ্তমান এটা পার্কিংত আছে বুলি কলে পার্কিংত আছে গাড়ী গিলা আমাক কন্টাক্ট কৰিলে হল আমি গাড়ী আনি কিনে আমাক দেখাই দিব জি গাড়ী লাগে মানে কন্টাক্ট কৰিলে হল যদি স্টকত থাকে এভেলেবল কৰাই দিব তো ঠিক আছে এইখিনি আছিল আজি মাক আৰু ওয়ার্ল্ডৰ ভিডিও আই হোপ আপোনালোকৰ ভাল লাগিল যদি ভাল লাগিল লাইক কমেন্ট শেয়ার এণ্ড সাবস্ক্রাইব কৰিব যোন নতুন চাইছে চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু গাইজ মানে কি হয় আপোনালোকে কমেন্ট কৰিব যে এনেকুৱা ভিডিও আপোনালোকে চাব বিচাৰে নে নিবিচাৰে আৰু ইন ফিউচাৰ যে ইয়াতে যদি আপোনালোকে গাড়ী কিনে ন একবাৰ মানে মোৰ চেনেলৰ ৰেফাৰটো দিব তেতিয়া আপোনালোকক কিবা বোলে কমাই মানে কিবা নে কিবা এটা কমাই দিব সেই মই নতুন এটা ভিডিঅ'ত সোনকালে লগ পাইছোঁ আপোনালোকক তো টিল দেন টাটা বাই বাই